নমস্কাৰ বন্ধুসকল, মই আজি আমাৰ মুকুতা খেতিৰ বিষয়ে মই অলপ ক'ব বিচাৰিছোঁ। মুকুতা খেতি এটা লাভৱানজনক খেতি হয় আৰু এই খেতিটো চবেই কৰিব পাৰে। তাৰ কাৰণে আপোনালোকৰ লাগিব ট্ৰেইনিং। ট্ৰেইনিংটো আপোনালোকে বৰ্তমান আমাৰ অসমতেই ডেছক্ৰিপশ্যনত আপোনালোকে গোটেই এড্ৰেছখিনি পাই যাব। তাত মোৰ নাম্বাৰ আছে, নাম্বাৰত মোৰ লগত যোগাযোগ কৰিব পাৰিব। নগাঁও ডিষ্ট্ৰিক্টত ট্ৰেইনিং চেণ্টাৰ আছে, অতি সহজত আপোনালোকে মুকুতা খেতি কৰিব পাৰিব। বহুত খৰচ কম হয়, সেই কম খৰচত আপোনাৰ লাভজনক হ'ব পাৰিব। আপোনাৰ মই কিছুমান মুকুতা দেখুৱাম আপোনালোকক। এয়া চাওক, এটা মুকুতা দেখিছেনে, এইটো এটা মুকুতা হয়। এই মুকুতাটো 350 টকা চেল ৰেট হয়, এইটো খামুকত হয়। এইটো আপোনাৰ চাৰ্জাৰী অপাৰেশ্যন কৰিব লাগে আৰু অপাৰেশ্যনটো আমাৰ যিটো ট্ৰেইনিং চেণ্টাৰ আছে তাত শিকোৱা হয় সম্পূৰ্ণ অপাৰেশ্যনটো। ঠিক তেনেদৰে ধৰক আৰু এপিচ মুকুতা মই দেখুৱাওঁ আপোনালোকক। এইটো এটা মুকুতা দেখিছে আপোনালোকে, এইটো এইটো মুকুতা দেখিছে, কিমান ধুনীয়া এটা মুকুতা। এইটো আপোনাৰ 350-350 টকা ৰেট আছে, চেলিং ৰেট। আৰু এটা দেখুৱাইছোঁ মই, এইটো দেখিছে আপোনালোকে, এইটো মুকুতা চাই বাবা হয়, এইটো কিমান ধুনীয়া মুকুতা। এইটো আপোনাৰ কেনেকৈ কৰা হয়? প্ৰথম অৱস্থাত এই শামুকটো আমি কি কৰিম, এইটো ইমেজ মুকুতা বুলি কোৱা হয়। ইয়াক মানে এইটো যিটো আপোনালোকে চাই বাবা চাইছে, এইটোৰ এটা নিউক্লিয়াছ হয়। এই নিউক্লিয়াছটো ঘৰত ট্ৰেইনিঙত শিকাই দিয়া হ'ব কেনেকৈ বনাব লাগে। এই নিউক্লিয়াছটো বনাই ইয়াত এটা মেণ্টেল টিছু অপাৰেশ্যন কৰিব লাগিব, চাৰ্জাৰী কৰিব লাগিব। চাৰ্জাৰী কৰি ইয়াৰ ভিতৰত সোমাই দিব লাগিব, তাৰপিছত তাক মেডিচিন কৰিব লাগিব 4 দিনমান। ট্ৰেইনিঙত সম্পূৰ্ণ বুজাই দিয়া হ'ব। তাৰপিছত ইয়াক পুখুৰীত দিব পাৰে বা টেংকতো কৰিব পাৰে আপোনালোকে। আজিকালি টেংক ছিষ্টেমটো কৰিব পাৰি, যাৰ পুখুৰী নাই সি টেংকত কৰিব। তাৰপিছত ধৰক এইটো আপুনি পুখুৰীত ৰাখিব লাগিব, ওলমোৱা এটা ছিষ্টেম আছে, সেই পদ্ধতিত আমি শিকাই দিম বাৰু। এইটো বস্তু আপোনাৰ 10 মাহ লাগিব। 10 মাহত ইয়াৰ ওপৰত মুকুতা লেয়াৰ পৰি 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 চাওক কিমান ধুনীয়া চাই বাবাৰ মুকুতাটো হৈ গ'ল। আৰু এইটো আমি চেল কৰিম, পাইকাৰী ৰেট হৈছে 350-350 টকা। ইয়াক কি কৰিব, কাটিং কৰিব, পুনৰবাৰ কাটিং কৰি পেলাই এক লকেট বনাই বিক্ৰী কৰিব। ইয়াত ভাৰতবৰ্ষত চেলিং হ'ব আৰু আউট অফ কাণ্ট্ৰি পৃথিৱীৰ বিভিন্ন জেগাত বিভিন্ন ধৰণৰ মুকুতা আমাৰ ইয়াত যিখিনি হয় সেইখিনি হ'ব। চবতকৈ ডাঙৰ কথাটো হৈছে যে এই মুকুতাটো আমাৰ যিটো শামুকত হয় এই শামুকটো আমাৰ কিন্তু ভাৰতবৰ্ষ আৰু বাংলাদেশৰ বাহিৰে পৃথিৱীৰ বেলেগ জেগাত কিন্তু এই শামুকটো নাই। সেইটো কাৰণে ওপৰলৈ মানে আমাক ইমান এটা মূল্যৱান বস্তু দিছে যে আমি ইয়াক ইয়াৰ পৰা ইমেজ মুকুতা যিটো পৃথিৱীৰ বেলেগ জেগাত নাই আমি এইটো বনাব পাৰোঁ। গতিকে এই মুকুতাটো আমি যদি খেতি কৰোঁ তেনেহ'লে আমাৰ পাৰ্চেল কৰাৰ কাৰণে আমি এক্সপৰ্ট কৰিব পাৰিম পৃথিৱীৰ বিভিন্ন জেগাত, ভাৰতবৰ্ষসহ যদি মানে আপোনাৰ চাহিদা মানে এইটো অল অভাৰ ৱৰ্ল্ডতে আছে, কোনো প্ৰব্লেম নাই। গতিকে মই ভাবোঁ যে যিসকল বন্ধু বান্ধৱ আছে, আপোনালোকে বেকাৰ আছে, সময়খিনি এনেই মিছাতে নষ্ট নকৰি ঘৰতে আপোনালোকে বহু টকা ইনকাম কৰিব পাৰিব। গতিকে মুকুতাৰ খেতি কৰি পেলাই বহুত উন্নত হৈছে বিভিন্ন জেগাত, ভাৰত বাংলাদেশত। ভাৰততো এতিয়া ষ্টাৰ্ট হৈছে, আজি 7 বছৰ হৈ গ'ল, চলি আছে ৰানিং বিজনেছ। আমাৰ অসমত তেনেকুৱা হোৱা নাছিলে, কিন্তু আমাৰ অসমৰ অলপ দেৰিকৈ গৈছে, 4-5 বছৰৰ মূৰত আমাৰ তাত গৈছে। এইটো যিটো মুকুতা শামুক দেখিছে আপোনালোকে, এই শামুকটো কিন্তু অসমত এভেইলেবল আছে। গতিকে আপোনালোক আহক,
ট্ৰেইনিং লাগে মোৰ পৰাই ল'ব পাৰিব ট্ৰেইনিং। আমাৰ ইয়াত ট্ৰেইনিং চেণ্টাৰ আছে, তাৰ ফলত আমি ট্ৰেইনিং দি দিওঁ। গতিকে আপোনালোকে, মই ভাবোঁ যে ইয়াৰ দ্বাৰা উপকৃত হ'ব পাৰিব, আৰু মোৰ ফালৰ পৰা যিমানখিনি সহায় সহযোগিতা লাগে নিশ্চয় মই কৰিম। সেই আশাৰে আৰু দেশৰ উন্নতিৰ হকে কামনা কৰি মই আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ।